নগাঁৱৰ কচুৱাত হেৰইন জব্দ। 9টা কণ্টেইনাৰত ৰখা হৈছিল হেৰইনখিনি। হেৰইন সৰবৰাহত জড়িত থকাৰ সন্দেহত আটক এগৰাকী মহিলা। মহিলাগৰাকীৰ নাম আজমা বেগম বুলি জানিব পৰা গৈছে। আটকাধীন মহিলাগৰাকীৰ জেৰা অব্যাহত ৰাখিছে কচু আৰক্ষীয়ে। মহিলাগৰাকীৰ স্বামী হেদায়তুল্লাহে হেৰইনখিনি ঘৰত ৰাখিছিল বুলি উল্লেখ কৰে আটকাধীন মহিলাগৰাকীয়ে। কামপুৰৰ পৰা মিনাল লস্কৰ ৰিপৰ্ট, নিউজ নেক্সট।